নমস্কাৰ প্ৰথমে মই মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি মই বনাবলৈ লৈছোঁ পিঠাগুড়িৰ খুবেই সুস্বাদু এবিধ মিঠাই বিশেষকৈ আমি বিহুত পিঠা পনা বিভিন্ন ধৰণৰ সকলোৱে বনাওঁ তাৰ মাজতে আপোনালোকে এই মিঠাইবিধো বনাই চাব পাৰে খাবলৈ বহুত বেছি ভাল লাগে আৰু দেখিবলৈও ধুনীয়া হয় আৰু বনাবলৈ সহজ হয় কেনেকৈ মই বনাইছোঁ আজি আপোনালোকক তাকে দেখুৱাম তাৰ বাবে প্ৰথমে মই গেছৰ ওপৰত এখন ফ্ৰাইং পেন গৰম হ'বলৈ দিছোঁ আৰু এয়া মই লৈছোঁ পিঠাগুড়ি আৰু ইয়াতে মই শুকান পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ আপোনালোকে কেঁচা পিঠাগুড়িও ল'ব পাৰে আৰু মই লৈছোঁ দুবাতি সৰহকৈ আপোনালোকে বনাব বিচাৰিলে সৰহকৈ ল'ব আৰু এতিয়া মই পিঠাগুড়িখিনি গেছৰ জুইটো একেবাৰে কমাই ৰাখিছোঁ আৰু কম জুইত এইখিনি খুব ভালদৰে ভাজি ল'ব লাগিব অলপ সময় এনেদৰে পিঠাগুড়িখিনি ভজাৰ পিছতে এতিয়া মই ইয়াতে অলপ শুকান নাৰিকলৰ গুড়ি ব্যৱহাৰ কৰিছোঁ আৰু প্ৰায় আধা কাপমানতকৈ অকণমান বেছি হ'ব আৰু অলপমান দি দিছোঁ আপোনালোকে নিজৰ সোৱাদ অনুসৰি অলপ বেছি দিবও পাৰে আৰু পুনৰ এইখিনি মই ভালদৰে ভাজি দিছোঁ নাৰিকলৰ গুড়ি অলপ মিলাই দিলে খাবলৈ ভাল লাগে আপোনালোকে ইয়াতে কেঁচা নাৰিকলো ব্যৱহাৰ কৰিব পাৰে অলপ সময় এইখিনি ভালদৰে ভজাৰ পিছতে এতিয়া মই ইয়াতে মিলাইছোঁ এচামুচ ঘিউ ঘিউ দিলে টেষ্টটো খুব বেছি ভাল হয় আৰু ঘিউখিনি দিয়াৰ পিছতে ভালদৰে গোটেইখিনি মিক্স কৰি আকৌ এবাৰ ভালদৰে এইখিনি ভাজি ল'ব লাগিব এনেকৈ ভালকৈ ভজাৰ পিছতে এতিয়া মই ইয়াতে অলপ চেনি দিম কিন্তু মই চেনিখিনি গোটাকৈ নিদিওঁ মই এইখিনি মিক্সিত অকণমান গুড়ি কৰি ল'ম আৰু তাৰ বাবে মই ইয়াতে লৈছোঁ এক কাপ চেনি আৰু মিঠাটো আপোনালোকে চাই ল'ব কম বেছি কৰিব পাৰে আৰু তাতে মই কেইটামান ইলাচি দি দিছোঁ গোটাকৈ তাতে মানে গুড়ি হৈ যাব আৰু এতিয়া মই এইখিনি ভালদৰে গুড়ি কৰি ল'ম আৰু গুড়ি কৰি লোৱাৰ পিছত এতিয়া মই তাতে মিলাই দিম আৰু গেছৰ জুইটো একেবাৰে কমাই ৰাখিব কাৰণ যিহেতু চেনি গুড়ি দিছোঁ এইখিনি সোনকালে গলি যায় আৰু সেইবাবে মই এতিয়া বেছি সময় নাৰাখোঁ গেছৰ পৰা মই এইখিনি নমাই ৰাখিলোঁ আৰু পুনৰ মই আকৌ এখন কেৰাহী গেছৰ ওপৰত উঠাই দিলোঁ আৰু তাতে মই একাপ গাখীৰ দি দিছোঁ এতিয়া গাখীৰখিনি ভালদৰে উতলিবলৈ দিব লাগিব আৰু গাখীৰখিনি ডাঠ হ'লে ভাল হয় আৰু ইয়াতে মই আৰু অকণমান টেষ্টটো ভাল হ'বৰ বাবে ইয়াতে মই পাউডাৰ গাখীৰ অকণমানো মিলাই দিম আৰু পাউডাৰ গাখীৰখিনি দিয়াৰ পিছতো এইখিনি খুব ভালদৰে অলপ সময় উতলিবলৈ দিম অলপ সময় উতলাৰ পিছতে অলপমান গাখীৰখিনি কমি যোৱা নিচিনাও হৈছে অকণমান আৰু ডাঠ হৈ গ'ল আৰু এইটো সময়তে মই গেছটো অফ কৰি দিম গেছটো অফ কৰাৰ পিছত যিখিনি পিঠাগুড়ি মই আঁতৰাই ৰাখিছিলোঁ সেই পিঠাগুড়িখিনি মই এটা বোৱালত এইখিনি লৈ লৈছোঁ এতিয়া মই এই পিঠাগুড়িখিনিত আৰু অলপ টেষ্টটো ভাল হ'বৰ বাবে কেইটামান কাজু আৰু আলমণ্ড কেইটামান লৈ লৈছোঁ আৰু এইখিনি মই অলপ গুড়ি কৰি ল'ম মিক্সিত আৰু এইখিনি চব একেবাৰে গুড়ি কৰি ল'লোঁ দিলে খাবলৈ খুব বেছি ভাল লাগে আপোনালোকে এনেদৰে ড্ৰাই ফ্ৰুটছ অলপ মিলাই দিব পাৰে গোটেইখিনি ভালদৰে মিক্স কৰাৰ পিছত যিখিনি গাখীৰ গৰম কৰি আমি উতলাই ৰাখিছিলোঁ সেইখিনিৰে মই অলপমান গাখীৰ ইয়াতে দিম গোটেইখিনি গাখীৰ একেকোবতে ঢালি নিদিব আৰু একেবাৰে যাতে ঢিলা হৈ নাযায় সেইটো চাব আৰু দিয়াৰ পিছত মই হেতাৰে ভালদৰে মিক্স কৰি ল'ম যদি আমাক প্ৰয়োজন হয় আৰু অলপ দিম আৰু অকণমান টানকৈ এইখিনি সানিব লাগে গোটেইখিনি মই ভালদৰে সানি ল'লোঁ আৰু ইয়াত আৰু গাখীৰৰ প্ৰয়োজন নহ'ল অলপমান থাকি গ'ল এতিয়া মই এইখিনি হাতেৰে খুব ভালদৰে সানি ল'ম আৰু ইয়াত যদি আপোনালোকে আৰু অকণমান ঘিউ দিব বিচাৰে দিব পাৰে আৰু ভালদৰে এতিয়া এইখিনি সনা হৈ গ'ল আৰু এতিয়া এইখিনি মিঠাইৰ শ্বেপ দিব লাগিব আচলতে দেখিবলৈ ভাল লগাকৈ কিবা এটা ডিজাইন কৰিলেই হৈ যায় নহয় জানো আৰু মই গোটেইখিনি পেৰাৰ ডিজাইন কৰিয়ে বনাইছোঁ বনাবলৈও সহজ আৰু দেখিবলৈও ধুনীয়া লাগে আৰু এনেধৰণে হাতেৰে কৰা পেৰাখিনি বাৰু মোৰ হৈ গ'ল আৰু আনখিনি পেৰা মই মোৰ ওচৰত এডাল সঁজুলি আছে পেৰাটো খুব ধুনীয়া ডিজাইন কৰিব পাৰি সেইটোৰেও আপোনালোকক কৰি দেখুৱাইছোঁ এতিয়া মই পিঠাগুড়িৰ মিশ্ৰণ অলপ লৈ হাতেৰে এনেকৈ পুনৰ লাডু নিচিনা কৰিছোঁ প্লেটত থৈ যিডাল সঁজুলিৰে ডিজাইন কৰিম সেইডাল মই লাডুটোৰ ভিতৰত এনেকৈ সুমুৱাই এনেকৈ হেঁচা এটা মাৰি দিম দুই তিনিবাৰ এনেদৰে হেঁচা মৰাৰ পিছত খুব ধুনীয়া এটা ডিজাইন হৈ যায় আৰু এয়া চাওক দেখিবলৈ খুব ধুনীয়া হৈছে আৰু কেইটামান আপোনালোকক কৰি দেখুৱাইছোঁ আচলতে মোৰ ওচৰত সঁজুলিডাল আছে বাবে মই আপোনালোকক কৰি দেখুৱাইছোঁ আৰু এয়া চাওক খুব ধুনীয়াকৈ গোটেইকেইটা হৈ গ'ল এটা পেৰা আপোনালোকক ভাঙি দেখুৱাইছোঁ আৰু খুব ধুনীয়া হৈছে বহুত বেছি কোমলো হোৱা নাই বহুত বেছি টানো হোৱা নাই আৰু এইবাৰ বিহুত যদি আপোনালোকে বনাম বুলি ভাবিছে তেন্তে নিশ্চয় বনাওক আৰু বিহুৰ বতৰত সকলোৱে খাই ভাল পাব আৰু আজিৰ এই মিঠাই ৰেচিপিটো চাই আপোনালোকৰ যদি ভাল লাগিলে তেন্তে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলৰ যদি আপোনালোক নতুন ভিউৱাৰ্ছ তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ